নমস্কাৰ মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে আছে, কুশলে আছে। আজি এইফালে দেখা পাইছে ধুনীয়াকৈ মানে জলকীয়া আচাৰ বনালোঁ আৰু খুবেই টেষ্টি হয় এনেকৈ বনালে খাবৰ কাৰণে জলকীয়াটো। আৰু কেনেকৈ বনালোঁ কি কথা সকলোখিনি আপোনালোকে আজি ভিডিঅ'টোত গম পাই থাকিব। আহকচোন তেন্তে ভিডিঅ'টো প্ৰথমৰ পৰাই ষ্টাৰ্ট কৰোঁ। জলকীয়া আচাৰৰ কাৰণে প্ৰথম আমাক লাগিব কেঁচা জলকীয়া, আৰু এইফালে দেখা পাইছে মই কিমানখিনি লৈছোঁ কেঁচা জলকীয়া। আৰু এইখিনি ধুনীয়াকৈ এতিয়া আমি কাটি ল'ম। কাটি লৈ আমি ৰ'দত মানে অকণমান শুকুৱাই ল'ম। আৰু এইফালে আমাৰ জলকীয়া ৰেডি হৈ গ'ল আচাৰ কৰিবৰ কাৰণে। অলপ শুকুৱাই যিহেতু লোৱা হ'ল জলকীয়াখিনি এনেকুৱা হৈ গ'ল চাওক। বেছি ৰ'দত দিব নালাগে, ডাঙৰ ৰ'দ হ'লে 1 ঘণ্টামান ৰ'দত দিলেই হৈ যায়, বেছিকৈ শুকালেও মানে বেয়া হয়। আৰু এইফালে এয়া হৈছে আদা দেই, মানে আদা টুকুৰা কৰি মানে অকণমান শুকুৱাই ল'লোঁ ৰ'দত। আৰু এতিয়া আমাক প্ৰয়োজন হ'ব মছলা আচাৰত দিবৰ কাৰণে। ইয়াতে বিশেষ মছলা নাই, মাত্ৰ আছে ইয়াতে মেথি গুটি, ধনিয়া গুটি আৰু মানে জিৰা আছে, আৰু লগত আছে বগা মানে সৰিয়হৰ। অকণমান ভাজি লৈছোঁ, ভাজি ল'লে যিহেতু ভাল হয় অকণমান। আৰু মছলাটো একদম মিহি কৰি খুন্দিব নালাগে, মিক্সিটো পাৰিব আপোনালোকে খুন্দিবৰ কাৰণে। অকণমান গোটা গোটা হৈ থাকিব দিব লাগে। আৰু এইফালে টাৱাৰ এখনত আমি তেল অলপ গৰম কৰি লৈছোঁ। তেলটো গৰম কৰি ঠাণ্ডা হ'বৰ কাৰণে আমি থৈ দিম। আৰু জলকীয়া আচাৰত দিবৰ কাৰণে আমাক এতিয়া প্ৰয়োজন হ'ব এয়া মানে এটা নেমু ৰসটো দিলে যিহেতু খুবেই ভাল হয়, ভিনেগাৰৰ কাম কৰে। ভিনেগাৰ আপোনালোকে দিবও পাৰে নিদিবও পাৰে নেমু ৰস দিলে। এতিয়া আমি এইফালে দেখা পাইছেনে নেমুটো ধুনীয়াকৈ চেপি মানে ৰসটো উলিয়াই ল'ম, গুটিখিনি আঁতৰাই ল'ম এইয়া। আৰু এইফালে এতিয়া শেষত এয়া শুকুৱাই থোৱা জলকীয়াখিনি মানে কাঁহীখনৰ পৰা এটা চিচাৰৰ মানে পাত্ৰত লৈ লৈছোঁ, এইফালে দেখা পাইছে আপোনালোকে। আৰু এতিয়া আমি প্ৰথম দিছোঁ ইয়াতে হালধি দিছোঁ, জোখ অনুসৰি দিলেই হ'ল হালধিটো। আৰু এয়া নিমখ দিয়া হ'ল, আৰু লগতে শুকুৱাই থোৱা যিখিনি আদা আছিলে আদাখিনিও দি দিলোঁ। আৰু এয়া চাওকচোন মছলাটো দিয়া হৈছে, ইয়াত মছলাটো অলপ গোটা গোটাকৈ ৰাখি দিলোঁ, এয়া দেখা পাইছে। মছলাখিনি দি এতিয়া দিব লাগিব নেমুটো যে আমি চেপি ৰাখিছিলোঁ ৰসখিনি ইয়াতে ঢালি দিব লাগিব। এইফালে চাওক এনেকৈ ঢালি দিব লাগিব। আৰু এতিয়া ধুনীয়াকৈ মিক্স কৰিব লাগিব, গোটেই বস্তুখিনি ধুনীয়াকৈ মিক্স কৰি ল'ম আমি এতিয়া। ধুনীয়াকৈ মিক্স কৰাৰ পাছত এইফালে দেখা পাইছে যিখিনি তেল আমি গৰম কৰি ৰাখিছিলোঁ এইখিনি ঠাণ্ডা হৈ গৈছে। এতিয়া আমি তেলখিনি ইয়াতে ঢালি দিছোঁ এনেকৈ, এইফালে চাওক। এতিয়া তেলখিনি ঢালি দিয়াৰ পাছত পুনৰ ধুনীয়াকৈ মিক্স কৰিম, এইফালে দেখা পাইছে। ফাইনেলি আমাৰ জলকীয়া আচাৰ ৰেডি হৈ গ'ল খাবৰ কাৰণে। আৰু দেখা পাইছে আপোনালোকে ইমান ধুনীয়া কালাৰটো এয়া দেখা পাইছে। এতিয়া এই জলকীয়া আচাৰটো আপোনালোকে ভাতৰ লগতে হওক বা ৰুটিৰ লগতে হওক খাবৰ কাৰণে বিৰাট টেষ্টি হয়। আৰু আপোনালোকে কোনে কোনে এনেকৈ জলকীয়া আচাৰ বনাই খাইছে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু লগতে বনালোঁ আৰু এবিধ আচাৰ, এইফালে দেখা পাইছে আপোনালোকে, দেখি নিশ্চয় ধৰিব পাৰিছে। এয়া হৈছে টেঙামৰা আচাৰ, যিটো আচাৰ খাবলৈ বহুত টেষ্টি হয়, মানে কি ক'ম। এইফালে চাওক আমি মানে গুটিটো পেলাই দি বাকী ছালবিলাক কি কৰিলোঁ নিমখত দি পেলাই এদিন তিয়াই ৰাখিছিলোঁ। আৰু তাৰ পাছত নিমখৰ পৰা উলিয়াই অকণমান ৰ'দত শুকুৱাই ল'লোঁ। সেইখিনি আপোনালোকৰ ওচৰত মই দেখুৱাব নোৱাৰিলোঁ। ৰ'দত শুকুৱাই লোৱাৰ পাছত তেল অকণমান দি মছলা অকণমান দি তেলত জাষ্ট অকণমান ভাজিলেই হৈ যায়, আৰু সিমান ভাজিবও প্ৰয়োজন নাই, অকণমান ভাজিলেই হয়। আৰু এই আচাৰটো খাবৰ কাৰণে বিৰাট টেষ্টি হয়। আপোনালোকে আলু পিটিকাত দি খাই চাবচোন, কোনে কোনে খাইছে কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু আজিৰ ভিডিঅ'টো সেয়াই আছিলে। পুনৰ লগ পাই আছোঁ সকলোকে নতুন এটা ভিডিঅ'ত। আজিলৈ আহিছোঁ, বাই বাই।